উঠিলোঁ আঠাটোত উঠিলোঁ আঠু কাঢ়িব লাগে লাহে লাহে
LinkedIn's. Und dann hier ist noch ein bisschen. ইম্পিং তার লগত বহাই দিওঁ নেকি কম পালে সি গম পাইছে বেছি দেৰি দিলে সি তাৰপিছত দেখালা দেখালা এইটো কৰিছিলে নহয় তললে আগত আগত এনেকে আহিব এনেকে আহিব এই বেছি লগৰ বাৰু পেটত দুখ পাবা দেই আঠুটো বেন কৰি অ মূৰটো আনিব লাগিব তোমাক মানা কৰিছে আশা কৰোঁ যেন মই আকৌ পুনৰ আগৰ চায়নকাজনী হৈ ঘূৰি আহোঁ।